लेकर आज असम के नौगांव में आठसा अच्छा द्वारा सहायक श्रम आयुक्त कार्यालय पर विरोध प्रदर्शन किया गया आठसा की कर्ताओं द्वारा सहायक श्रम आयुक्त के कार्यालय में सरकार विरोधी नारेबाजी की गई। छोटे चाय बागानों में काम करने वाले चाय श्रमिकों को उनकी न्यूनतम मजदूरी का भुगतान करने पाँच हेक्टेयर से अधिक भूमि पर छोटे चाय बागानों का पंजीकरण करने और श्रम कानूनों को लागू करने की मांगों की लेकर चाय जनजाति छात्र संघ आठसा द्वारा নগাঁও মন্ত্ৰমিতি নিৰ্দেশ নগাঁও জিলাৰ সমিতিৰ উদ্যোগত আৰু নগাও শাখা হোজা শাখা আৰু কলিং শাখা সমিতিৰ সহযোগত আমি আজি শ্ৰম আয়ুক্ত কাৰ্যালয়ত আমি ধৰ্ণা কাৰ্য ৰূপায়ন কৰিবছো আৰু এইটো কাৰণে কৰিব বিচাৰি যিহেতু আজি সমগ্ৰ অসমতে আজি জিলা পৰ্যায়ত এই কাৰ্যসূচী যিহেতুকে আপোনালোকে সমগ্ৰ অসমত বা বিশ্বতে আপোনালোকে গম পায় যে দুশ বছৰ ইতিহাস থকা আমাৰ এই চাহ বাগিচা এই চাহ বাগিচাৰ আজি যি অৱস্থা হৈছে আজি সেইকাৰণে আমি বাৰম্বাৰ অসম চাই ছাত্ৰ সন্থাই আমি দাবী জনাই আহিছিলো যে শ্ৰমিকৰ যি মজুৰি তিনিশ এক টকা হব লাগে তাৰ লগে লগে আমি ক্ষুদ্ৰ চাহ বাগিচাত যিসকল শ্ৰমিক শ্ৰম দান কৰি আছে তেওঁলোক আজি পৰ্যন্ত এশ বিশ টকা এশ দহ টকা তেওঁলোকক ক্ষুদ্ৰ চাহ বাগিচাৰ মালিক পক্ষই আজিৰ পক্ষে তেওঁলোকে শ্ৰমদান বা খটুৱাই আছে এটা ব্ৰিটিছ শাসনৰ পলিচিৰ জৰিয়তে গতিকে আমি একেমুখে অসম কব বিচাৰিছো যিহেতুকে এই ক্ষুদ্ৰ চাহ বাগিচাৰ শ্ৰমিকৰ আজি কোম্পানীৰ চাহ বাগিচাত যেনে ধৰণে মজুৰি প্ৰদান কৰি আছে সম পৰিমাণে তেওঁলোকক দিব লাগে আৰু আমাৰ শ্ৰম আইন যিখন আছে সেই শ্ৰম আইনত তেওঁলোকে বলবৎ কৰিব লাগে যাতে সেই শ্ৰমিকসকলে সম্পূৰ্ণ আঠ ঘণ্টা সম্পূৰ্ণ প্লেণ্টেশ্যন এক্ট মতে সম্পূৰ্ণ সা সুবিধাখিনি পাব লাগে ইয়াৰ লগে লগে যিখিনি বট্ৰিক ফেক্টৰী আমি দেখিব পাইছো এই বটি ফেক্টৰীত যিখিনি আইন যেনেধৰণে শ্ৰমিকক তেওঁলোকক মজুৰি দিব লাগে তাত তেওঁলোক অকল একো নিদিয়াকে তেওঁলোক অকল তাৰ বাগিচাৰ মালিক পক্ষই একমাত্ৰ এটা হিতলাৰী শাসন চলাই এই শ্ৰমিকসকলক এশ বিশ টকাত আজি আছে যিহেতুকে আমি অসম স্বাস্থ্য আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে আমি পুনৰ আমি গৰিহণা দিব বিচাৰিছো পোনপ্ৰথমে আমাৰ যিগৰাকী শ্ৰম মন্ত্ৰী যিটো বাগিচাৰ পৰা তেওঁ আজি নেতৃত্ব প্ৰদান কৰি গল কিন্তু যেনেধৰণে চাহ শ্ৰমিকৰ ওপৰত তেওঁ আজি অৰিহণা অৱদান যোগাব লাগিছিলে কিন্তু কোনো কাৰণত তেওঁক আজিলৈকে দেখিব পৰা নাই একমাত্ৰ তেওঁ হিতলাৰী শাসনৰ গেৰুৱা চৰকাৰখনৰ নেতা দিন হয় সেই হিচাপে আজি কাম কৰিব গৈছে যিহেতুকে আমি কব বিচাৰি আছো ক্ষুদ্ৰ চাহ বাগিচাৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি অতি শীঘ্ৰে যাতে সমাধান হ'ব লাগে বুলি আমি অসম চেষ্টা তথ্য একেমুখে দাবী জনাইছো